ঘোষণা টি-20 বিশ্বকাপৰ কেতিয়া কৰা হ'ব দল ঘোষণা টি-20 বিশ্বকাপ জুনৰ 2 তাৰিখৰ পৰা আৰম্ভ হ'ব এবাৰৰ টি-20 বিশ্বকাপ ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাত হ'ব আয়াৰলেণ্ডৰ বিৰুদ্ধে ভাৰতীয় দলে 5-0 আৰম্ভ কৰিব অভিযান আইচিচিয়ে জনোৱা মতে মেৰ ভিতৰত প্ৰতিখন দেশে জমা দিব লাগিব তেওঁলোকৰ 15-জনীয়া খেলুৱৈৰ তালিকা সম্ভাব্য ভাৰতীয় দলক লৈ জল্পনা কল্পনা তুংকত ৰিয়ান পৰাগক টীম ইণ্ডিয়াত চাবলৈ ব্যাকুল অনুৰাগী মে মাহত আসন্ন টি-20 বিশ্বকাপৰ বাবে দল ঘোষণা কৰা হ'ব শ্ৰেষ্ঠ দল বাছনি কৰিবলৈ এপ্ৰিলৰ শেষ সপ্তাহতে বহিব বিচিচিআইৰ বাছনি কমিটি টি-20 বিশ্বকাপত ভাৰতীয় দল কেনেকুৱা হ'ব তাক লৈ চলিছে জল্পনা কল্পনা এই মুহূৰ্তত ৰিয়ান পৰাগ চৰ্চাৰ টুংকত ৰিয়ানৰ সম্ভাব্য অন্তৰ্ভুক্তিক লৈ প্ৰায় প্ৰতিদিনে ছ'চিয়েল মিডিয়াত অব্যাহত আছে আলোচনা কেইবাজনো দিগজ প্ৰাক্তন ক্ৰিকেটাৰে মন্তব্য দিছে ৰিয়ানৰ পক্ষত মহম্মদ কাইফৰ ড্ৰিম ইলেভেনত স্থান পাইছে ৰিয়ানে উইকেট কিপাৰক লৈও ব্যাপক গুণাগথা আটাইতকৈ বেছি চৰ্চা চলিছে উইকেট কিপিঙক লৈ কাৰণ এই স্থানক লৈ মুঠ 6 ভাৰতীয় খেলুৱৈৰ মাজত চলিছে যুঁজ বিশ্বকাপ দলত কেএল ৰাহুলৰ স্থানক লৈ কোনো সন্দেহ নাই ফলত এটা উইকেট কিপাৰ বেটছমেনৰ স্থান নিশ্চিত কেএল ৰাহুল কেৱল বেটছমেন হিচাপে খেলিলেও আচৰিত হ'বলগীয়া নাই দ্বিতীয় উইকেট কিপাৰ হিচাপে দৌৰত আছে ঋষভ পণ্ট সঞ্জু ছেমছন ঈশান কিষাণ ধ্ৰুৱ জুৰেল অনুজ ৰাৱট আৰু দিনেশ কাৰ্তিক সকলোৱে সুন্দৰ ফৰ্মত আছে ফলত এই 6 মাজত কেৱল এজনকহে বাছনি কৰিবলৈ কঠিন সিদ্ধান্ত ল'ব লাগিব নিৰ্বাচকসকলে দিনেশ কাৰ্তিকৰ বয়সজনিত কাৰণত সুযোগ পোৱাৰ সম্ভাৱনা কম ঈশান কিষাণ বৰ্ডৰ খুব এটা ভাল নজৰত নাই ধূপ জুৰেল আৰু অনুজ ৰাৱট দৌৰত থাকিলেও অভিজ্ঞতা কম বাবে সুযোগ পোৱাৰ সম্ভাৱনা কম ফলত মূল যুঁজ হ'ব পাৰে ঋষভ পণ্ট আৰু সঞ্জু ছেমছনৰ মাজত IPLত দুয়োজনেই ভাল প্ৰদৰ্শন কৰিছে কিন্তু পণ্টে দুৰ্ঘটনাৰ পিছৰ পৰা 2 বছৰ বেছি সময় ভাৰতীয় দলৰ বাহিৰত ফলত পোনে পোনে টি-20 বিশ্বকাপত তেওঁক কামবেক কৰোৱা হ'বনে নাই তাক লৈও সন্দেহ আছে ক্ৰিকেট বিশেষজ্ঞসকলৰ অভিমত পণ্ট যদি ফৰ্মত থাকে তেন্তে তেওঁক টীমত ৰখা উচিত এনেকুৱা হ'ব পাৰে যে পণ্ট আৰু ছেমছন দুয়ো উঠিব আমেৰিকাৰ বিমানত চমক দিব পাৰে ভাৰতীয় বৰ্ডে কিন্তু সকলো উত্তৰ পোৱা যাব এপ্ৰিলৰ শেষতহে বিচিচিআই কি সিদ্ধান্ত গ্ৰহণ কৰি দল ঘোষণা কৰে তালৈ অধীৰ আগ্ৰহেৰে বাট চাইছে সমৰ্থক অনুৰাগীয়ে নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ